খঙেই কাল হল। সৰু কথাত পত্নীৰ সৈতে লাগিছিল কাজিয়া। স্বামীয়ে কৰিলে ভয়ংকৰ কাণ্ড। কি হৈছে সমাজত, কিয় বৃদ্ধি পাইছে এনে নৃশংস ঘটনা? লক্ষীমপুৰ ঢেকিয়াজুলিত সংঘটিত হৈছে গুলীচালনাৰ ঘটনা। পত্নীক হত্যাৰ চেষ্টা চলাই ব্যৰ্থ হোৱা স্বামীয়ে নিজৰেই প্ৰাণ ললে। চাৰে দহটামান বজাতে এইবোৰ ঘটনাটো হৈছে। সেইটো অকল সিহঁতি কাজিয়া লাগিছে, পাণৰ জহতেহে কাজিয়া লাগিছে। পাণৰ তাৰপৰা বোৱাৰীক পিটিবলৈ খেদাই আছে, আহিবলৈও দিয়া নাই। ল'ৰা ছোৱালীক ভাত পানী বুকুধলা তাতে খুৱাই মেলি ল'লোঁ। তাৰপৰা আনি ইয়াত শুৱাই দিলোঁ। মই ক'লোঁ তোৰ পাপা অকলে শুব, বেয়া লাগিব, মামীকো খেদিলে, ইয়াতে আহিলেও পিটিব কিজানি তোৰ মামীক, তই ইয়াতে তাহাঁতি ইয়াতে শুই থাক, পাপাও অকলে আছে বুলি ক'লোঁ। সিহঁতৰ ভিতৰৰ চাঙা হোৱাই পেলাই সি তেতিয়া হোৱাই পেলাই মই গ'লোঁ। তেতিয়ালৈকে বাহিৰত বহি আছিলে, সি কেতিয়া শুলে কি কথা এইটো নাজানো। নিজৰি মূৰত গুলি কৰি মৃত্যুমুখত পৰে ৰঞ্জিত দৰ্জী নামৰ লোকজন। অলপ মতা মাইকী লাগিছিলোঁ, ৰাতিটো খেদাইছে, আজি দিনতো মই পলাই দিলোঁ। আজি 11টা বজাতহে এইটো ঘটনা হৈছে। নহয় গধূলা, কালি গধূলাই তামোল খাব বিচাৰিছিলোঁ, তামোল খালে, তামোল মুখত ভৰাই পাণ ছিঙিবলৈ গ'ল। মই ক'লোঁ পাণ মুখত তামোল ভৰাইছে, নেখাবচোন বুলি ক'লোঁ। তই ৰৈছ বুলি মোক খাবলৈ নিদিবি নেকি? তাৰপৰা মই লুকাই দিলোঁ। ৰাতিটো আকৌ ৰাতিপুৱা আহিছোঁ, আহি আকৌ এইফালে মই যাম বুলি মই গৈ আছিলোঁ, ই চাইকেল লৈ গ'ল। তাৰপৰা লগ পালে ৰাস্তাতে, লৈ আহিলে, বল ঘৰত বল, একো নকৰোঁ বল বুলি ক'লে। তাৰপৰা মই যেনে তেনে পলালোঁ, পলাই আকৌ এইফালে গৈছোঁ, মই লুকাইছোঁ এইফালে পিছফালে ধাননি। সি বিচাৰি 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 নাপালে, তাৰপৰা সি নিজে কিবা কৰিলে। এইটো বন্দুক ক'ত পালে এইটোৱে আমি আচৰিত হৈছোঁ। আজিলৈকে দেখা নাই, আমি শুনাও নাই, ক'তো নেযায়ো। বন্দুকটো মই আহি পোৱালে বন্দুকটো মই দেখাই নাই, এতিয়ালৈকে দেখাই নাই কেনেকুৱা আছিলে কি। মই অহাৰ আগতে মা সিহঁতে তাকো নমালে চাঙৰ পৰা, এইটো বস্তু এইফালে ক'ত পেলাই দিলে বোলে, কিবা ভয় লাগিছে, কি বস্তু এইটো বুলি। মানে ঘটনা হওঁতে আপুনি নাছিলে? মই নাছিলোঁ। ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে হস্তনিৰ্মিত বন্দুক। এইটো হস্তনিৰ্মিত, এইটো খাজা বন্দুক হয়, খাজা বন্দুক। আৰু হয়তো এনেকুৱা হ'ব পাৰে যিহেতু তেখেতৰ অৰুণাচলৰ লগত যথেষ্ট আহজা আছিল, আৰু এই যিটো এৰিয়া আছে এৰিয়াটো হাতীৰ উপদ্ৰৱো হয় ইয়াতে। গতিকে হয়তো তেওঁ কিছু কাৰণত এনেকুৱা ধৰণৰ হাতী খেদাবলৈ বা তেনেকুৱা ধৰণৰ কাৰণত বন্দুকটো ৰাখিব পাৰে। এইখিনি আমাৰ ইনভেষ্টিগেশ্যন চলি আছে, ক'ত পালে সেই কথাটো আমি ইনভেষ্টিগেশ্যন কমপ্লিট কৰিলে গম পোৱা যাব। কিন্তু যিটো ঘটনা ঘটিছে এইখিনি আমাৰ ইনভেষ্টিগেশ্যনতে চলি থাকিব। আৰু যিটো প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যন তাত আমি ক'ব পাৰোঁ যে এইটো ৱাইফৰ লগত যিটো আমি গম পাইছোঁ, তেতিয়া সেই যিটো আপোনাৰ পাণগছত পাণ ছিঙাৰ লগত এটা কিছু ইঞ্চিডেণ্ট হৈছিলে, সেই ইঞ্চিডেণ্টৰ ওপৰতে হৈ যায়। যিহেতু ব্যক্তিজন অতি খঙাল আছিল বুলি আমি ওচৰ চুবুৰীয়াৰ পৰাও গম পাইছোঁ, আৰু খঙাল মানুহৰ ক্ষেত্ৰত কোনো ধৰণৰ কেতিয়া চাইক'লজিয়ে কেনেকৈ তেওঁলোকক কাম কৰে এইটো ধৰিব নোৱাৰি। ঘটনাস্থলীত ইতিমধ্যে উপস্থিত হৈছে আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰও। লক্ষীমপুৰৰ পৰা ইঞ্জামামুল হকৰ ৰিপৰ্ট, টাইম 8।